নমস্কার নিউজ এর আমাৰ ফেসবুক পেজলৈ মই নিৰূপ পালবাই আপোনাক স্বাগতম জনাইছো আমি দেখুৱাইছো স্বাস্থ্যমন্ত্রী গৃহ জিলা কেশৱ মহন্ত গৃহ জিলাত নতুনকৈ স্থাপিত হোৱা নগাঁও চিকিৎসা মহাবিদ্যালয় মই পৰিৱেশ দেখুৱাইছো নগাঁও চিকিৎসা মহাবিদ্যালয় গেলা পানী ডুব গৈছে মই দেখুৱাইছো নগাঁও চিকিৎসা মহাবিদ্যালয় বৰ্তমান এৰে গেলা পানী ডুব গৈছে যিসকল ৰোগী আৰু অভিভাৱক যথেষ্ট অসুবিধাত পৰিছে এইখন চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ হোৱা আজি বহু দিন হল কিন্তু আজি লৈকে নলা নিৰ্দমা নলা নৰ্দমা ইয়াত ভালদৰে ইয়াত নিৰ্মাণ কৰা নহল পৰিৱেশত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এয়া নগাঁও চিকিৎসা মহাবিদ্যালয় বৰ্তমান যি এক চৰম অস্বাস্থ্যকৰ পৰিৱেশত ইয়ালৈ আহিছে যি পৰিণত হৈছে ইয়ালৈ যিসকল লোকে চিকিৎসা কৰিবলৈ আহে তেওঁলোকৰ স্বাস্থ্যৰ উন্নতি হোৱাৰ কথা বাদেই দিয়ক ইয়ালৈ যদি আহে তেওঁলোকে ইয়াত গেলা পানীয়ে তেওঁলোকৰ চৰ্ম ৰোগ বা বিভিন্ন ৰোগৰ সৃষ্টি কৰাৰ সম্ভাৱনা আছে মই দেখুৱাইছো এয়া নগাঁৱৰ চিকিৎসা মহাবিদ্যালয়ৰ সন্মুখৰ ভাগ দেখুৱাইছো সম্পূৰ্ণ বৰ্তমান ইয়াত পানী ডুব গৈছে মই দেখুৱাইছো টেম্পুত বৰ্তমান ইয়াত ৰোগীয়ে টেম্পু পিছফালে উঠি আহিব লগা হৈছে আৰু ই ৰিক্সা ভাড়া কৰি পেলাই ৰোগী যাবলগীয়া হয় আৰু মই দেখুৱাইছো ইয়াত চাওক কিদৰে চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰিবলৈ অহা এইসকল লোকে কিদৰে বৰ্তমান একাঁঠু পানীত বৰ্তমান ইয়াৰ গেলা পানী যিসমূহ চিকিৎসা মহাবিদ্যালয় যিমান আৱৰ্জনা পেলাই যিমান অস্বাস্থ্যকৰ যি ৰোগৰ যিসমূহ বীজাণু আছে যিসমূহ পেলাই সেইসমূহৰ পানীও বৰ্তমান মিহলি হৈছে আৰু যাৰ পৰিৱেশত বৰ্তমান দেখিবলৈ পোৱা গৈছে বৰ্তমান ইয়াত ইয়াত এক ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছে মই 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 ইয়াত লেহ লাডাখৰ পৰা এডভেঞ্চাৰ কৰিবলৈ অহা গুজৰাটৰ মই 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 মানুহ আছো মই জানিবলৈ চেষ্টা কৰোঁ মই আপোনাক কাহা চাই আহে গুজৰাটে আহে কেঁচা লাগা ইয়ে মেডিকেল কলেজ কা ট্রিটমেন্ট করতে আয়েগা উন লোকের কা বিমার ঠিক হোক ইয়া উল্টা বিমার হয়ে যায়গা ধন্যবাদ পিছে এম্বুলেন্স এসে আপনার শুনে পড়েগা মানে দেখাইছো এয়া লেহ লাডাখের চিকিৎসকর দলে কেশব মহন্ত স্বাস্থ্যমন্ত্রী কেশব মহন্ত স্বাস্থ্য সেবা কেনেকুয়া তেওঁলোকে ইয়াত দেখি গৈছে স্বাস্থ্যমন্ত্রী কেশব মহন্তই অসমৰ স্বাস্থ্য বিভাগ কিদৰে চলাইছে স্বাস্থ্যমন্ত্রী কেশব মহন্তই অসমৰ স্বাস্থ্য বিভাগত কিমান বিকাশ কৰাইছে সেয়া লেহ লাডাখৰ চিকিৎসকে আহিবলৈ দেখি গৈছে কিমান এক লেতেৰা পৰিৱেশ এগৰাকী চিকিৎসকে খুব স্বীকাৰ কৰি থৈ গ'ল যে ইয়ালৈ যদি চিকিৎসা কৰিবলৈ আহে ইয়াত বেমাৰ ভাল হোৱাটো বাদেই দিয়ক ওলোটাই চৰ্ম ৰোগ বা বিভিন্ন ৰোগত ইয়াত আক্ৰান্ত হোৱাৰ আশংকাহে বেছি এয়াই হৈছে চৰকাৰৰ উন্নয়ন এয়াই হৈছে অসমৰ উন্নয়ন এয়া হৈছে স্বাস্থ্য বিভাগৰ উন্নয়ন স্বাস্থ্য বিভাগৰ উন্নয়নত ফটা ঢোল কোবাই চৰকাৰখনে চাওক বৰ্তমান মৌসুলীত যিখন নতুন নিৰ্মাণ হোৱা নগাঁও মেডিকেল কলেজ নগাঁও গ্ৰহণ কৰিবলৈ আহিব তেওঁলোক যে ওলোটাই লাগিব সেয়া নিশ্চিত মই দেখুৱাইছো এয়া নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ পৰিৱেশ আমি কিছুমান পিছতে পোনপটীয়া সম্প্ৰচাৰ কৰিম আমি দেখুৱাম নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ পৰিৱেশ দেখুৱাম নগাঁও চিকিৎসা মহাবিদ্যালয়ত কিদৰে বৰ্তমান এক লেতেৰা আৱৰ্জনাৰে বৰ্তমান ভৰি পৰিছে দুৰ্গন্ধময় পানী কেশৱ মহন্তৰ গৃহ জিলা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ গৃহ জিলাত স্বাস্থ্য বিভাগৰ কি এক দুৰৱস্থা স্বাস্থ্য বিভাগ কিমান ইয়াত এক ভয়ংকৰভাৱে ক্ষতিগ্ৰস্ত হৈছে তাক আমি দেখুৱাবলৈ মই পুনৰ কেশৱ মহন্ত নগাঁৱৰ কলিয়াবৰৰ বিধায়ক কেশৱ মহন্ত নগাঁৱৰ এগৰাকী মন্ত্ৰী নগাঁও জিলাৰ একমাত্ৰ মন্ত্ৰী আৰু কেশৱ মহন্ত যদি নিউজ জিলা খণ্ড অতিষ্ঠত ফেচবুক লাইভ চাই আছে তেনেহ'লে চাওক ইয়াত গুজৰাটৰ চিকিৎসকে আহি তেওঁক ভিক্ষা দিছে ইয়াত যিসকল লোক আছে তেওঁলোকে তেওঁক ভিক্ষা দিছে যি স্বাস্থ্য বিভাগত যি উন্নয়নৰ কথা কোৱা হয় যি উন্নয়নৰ ফটা ঢোল এইখন চৰকাৰে কোবাইছে তাৰ ইয়াৰ আচল ছবিখন চাওক কিদৰে স্বাস্থ্য বিভাগ যি চিপচিপীয়া বৰষুণত কেতিয়া পানীত ডুব যায় আজিলৈকে নলা নৰ্দমালৈকে নিৰ্মাণ নহ'ল যাৰ পৰিৱেশত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে গেলা পানীত ডুব গৈছে নগাঁও চিকিৎসা মহাবিদ্যালয় আৰু যিসকল লোকে এতিয়া ইয়ালৈ চিকিৎসা সেৱা গ্ৰহণ কৰিব বুলি ভাবি আহিব তেওঁলোকলৈ আমাৰ অনুৰোধ
যে আপোনালোকে কিছু সময় পিছত আহক নহলে আজি দিনটো পৰাপক্ষত ইয়ালে নাহিব কাৰণ যদি আজি ইয়ালে চিকিৎসা সেৱা গ্ৰহণ কৰিবলৈ আহে তেনেহলে আপোনালোকৰ চিকিৎসাৰ উন্নতি হোৱাটো বাদেই দিয়ক আপোনালোক আৰু ভয়ংকৰ ৰোগৰ হে চিকাৰ হ'ব পাৰে ধন্যবাদ।